হয় খ্রিস্টান ধর্মীয় লক্ষকল পবিত্র বড়দিনলয় মাজত মাত্র কেটামান দিন বাকি এতিয়া পবিত্র বড়দিনক আদরিবলৈ ব্যাপক প্রস্তুতি চলা পরিলক্ষিত হয়েছে আর এই মুহূর্তত মই উপস্থিত আছো গোয়ালপাড়া জেলার বালিজানা বজারত এই বালিজানা বজারত দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ইতিমধ্যে খ্রিস্টমাসের সামগ্রী ক্রয় করবলে ভিড় করেছে যে খ্রিস্টান ধর্মীয় লোককলে নিউজ এইটিন অসম নর্থ ইষ্টর দর্শক দেখি আছো গোয়ালপাড়া জেলার বালিজানা বজারের পর দেখি আছো পুয়ারে পড়া ধরনের খ্রিস্টান ধর্মীয় লোককলে ভিড় করেছে খ্রিস্টমাসের সামগ্রী ক্রয় করবলে ইয়াত বিভিন্ন ধরনের খ্রিস্টমাসের ব্যবহৃত বিভিন্ন সামগ্রী খরি করা পরিলক্ষিত হয়েছে কিছু এক লোক আছে থরা থরা ইয়ে খ্রিস্টমাস কা বাজার মার্কেট হো গিয়া হ্যাঁ পুরা গরম হয় কে কে খরিদ আছে নাই হাম তো बहुत अच्छा है। क्या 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 खरीदा है बाजार तो आ गया? बाजार का कुछ सामान लिया है, जैकेट लिया है, सब को लिया है। मार्केट हो गया? हो गया सर, थैंक यू। ইচ্ছে ক'ব লাগিব উখল মাখল পরিবেশে বিৰাজ কৰিছে যে খ্ৰীষ্টান ধৰ্মীয় লোকসকলৰ মনত সকলে ওলাই পেলাৰ ধৰণে এযোৰ নতুন কাপোৰ ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু সকলে পবিত্ৰ বৰদিনত নতুন কাপোৰ এযোৰ পিন্ধি পেলাই পৰিয়ালৰ সৈতে যি আনন্দ উপভোগ কৰিব তাৰ বাবে দেখা গৈছে ধৰণৰ বজাৰত ভিৰ হোৱা পৰিলক্ষিত হৈছে। ধৰা কেঁচা বজাৰ হ'ব গিয়া বহুত বজাৰ আচ্ছা হোৱা বহুত খ্ৰীষ্টমাছ একদম বহুত জ্যাদা আদমী হয় বজাৰটো বহুত লাগে বহুত বহুত भीड़ लग रहा है। हाँ खरीद लिया। हाँ थैंक यू। कहाँ से आया है? हम पर्वत जरा से आया है। क्या क्रिसमस मार्केट कर रहा है? जी हाँ। क्या क्या खरीदा है? हमने खरीदा है लॉन्ग पेंट खरीदा है और स्वीटर खरीदा है। क्रिसमस में बाहर घूमने नहीं जाएगा? नहीं हमने आया है घूमने के लिए। मेरा घर तो कोकराझार में है लेकिन हम वहाँ आए हैं बोएगा में। सांता क्लॉस खरीदा? नहीं। स्टार বাজার আমার ইয়াত আমি এই যে মিকারত পার হয়েছে ইয়াত বালিজানা বাজার বাজার করে আছে বাজার করে আছে খ্রিস্টমাস তো আহি পাল বড়দিন বড়দিন আহি পাল সোমবারে হয়ে আছে বাজার তো কাপড় কিনিলে কাপড় কিনিছে আর কি কি কিনিলে জুঠা কিনিছে স্যান্ডেল কিনিছে সান্তা ক্লজ কিনিছে সবাই কিনিছে এখন বাজার করিবা আর খাওয়া দাওয়ার কারণে শুক্রবার মানা করিব क्रिसमस मार्केट के लिए हाँ मार्केट के लिए आया क्रिसमस तो आ गया आ गया क्या क्या खरीदा है क्रिसमस के लिए टोपी खरीदने ले आया और गिफ्ट खरीदने ले आया और गिफ्ट खरीद के हम लोग दूसरों को गिफ्ट करेंगे इसलिए खरीदने ले आया অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছে ধৰণৰ যে খ্ৰীষ্টমাছত ব্যৱহৃত বিভিন্ন সামগ্ৰীৰে ভৰি ভৰা পৰিলক্ষিত হৈছে ইয়াত দেখা গৈছে আটক ধুনীয়াকৈ সজোৱাৰ বাবে এনেধৰণৰ যি আলোকসজ্জা ইতিমধ্যে ইয়াত বিক্ৰী কৰি থকা হৈছে আৰু তাৰ লগতে সমান্তৰালভাৱে দেখা গৈছে যে আটাচবাজি এনেধৰণৰ যি বিক্ৰী কৰি থকা হৈছে কিয়নো পবিত্ৰ বৰদিনলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী তাৰ বাবে দেখা গৈছে এনেধৰণৰ খ্ৰীষ্টমাছৰ বজাৰৰ দৃশ্য আমি দেখুৱাই আছোঁ কিন্তু পুনৰ কৈছোঁ পবিত্ৰ বৰদিনলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী আৰু আমি দেখুৱালোঁ পবিত্ৰ বৰদিনৰ বাবে গোৱালপাৰা জিলাৰ বালিজানা বজাৰত দেখা গৈছে এনেধৰণৰ গ্ৰাহকৰ লাইন নিচিকা ভিৰ পৰিলক্ষিত হৈছে হয়।